মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, অহা আমাৰ অক্টোবৰ মাহৰ 3 তাৰিখ স্পেচিয়েল টেট আৰু অক্টোবৰ মাহৰ 24 তাৰিখ আমাৰ আসাম টেট দুটা পৰীক্ষাতে আমাৰ ইংলিছ বিষয়ৰ পেডাগজি আমাৰ লাগিব। ইয়াৰ আগতে মই পূৰ্বৰ ক্লাছত আপোনালোকক ইংৰাজী পেডাগজিৰ লাৰ্ণিং এণ্ড এক্যুজিশ্যন চেপ্টাৰটো ইতিমধ্যে মই আপোনালোকক অধ্যয়ন দিছিলোঁ। গতিকে ইয়াৰ পিছৰ ক্লাছলৈ আহিছোঁ। আজি মই কেইটামান আপোনালোকৰ ওচৰত MCQ লাৰ্ণিং এণ্ড এক্যুজিশ্যনৰ ওপৰত MCQ প্ৰশ্ন আপোনালোকক অৱতাৰণা কৰিম আৰু এক্সপ্লেইনো কৰি দি দিম। গতিকে ইয়াৰ আগতে মই আজি ক্লাছটো ল'বলৈ ওলাইছোঁ। গতিকে তাৰ আগত মই দুটামান কথা ক'ব বিচাৰিছোঁ ইংলিছ পেডাগজিৰ ওপৰত। ইংলিছ পেডাগজিৰ ওপৰত আমাৰ কিছুমান প্ৰশ্ন আহিব পাৰে, সম্ভাৱনা আছে, আৰু সেই সম্ভাৱনীয় প্ৰশ্নৰ ভিতৰত এ চাইল্ড হু কেন স্পীক টু লেংগুৱেজ ইজ কল্ড বাইলিংগুৱেল। এজন শিশুৱে যদি আমাৰ দুটা ভাষা ক'ব পাৰে তেনেহলে সেই শিশুজনক আমাৰ কোৱা হ'ব এটা অৰ্থত বাইলিংগুৱেল বুলি কোৱা হ'ব। দুটা যদি ভাষা ক'ব পাৰে এটা শিশুৱে, তেনে আপোনালোকৰ প্ৰশ্নটো আহিব পাৰে। গতিকে আপোনালোকে নিশ্চয় ৱাৰ্ডটো পাইছে বাইলিংগুৱেল বুলি কোৱা হয়। আৰু আকৌ 2 নম্বৰতে দিছো এ চাইল্ড হু কেন স্পীক 5 to 10 লেংগুৱেজ। এজন শিশু যিজনে 5টাৰ পৰা 10টা ভাষা ক'ব পাৰে আৰু তেনেকুৱা শিশুক স্কুল কোৱা হ'ব পলিগ্লট। আমাৰ 5টাৰ পৰা 10টা যদি ভাষা ক'ব পাৰে এজন শিশুৱে তেনেহলে সেই শিশুজনক কোৱা হ'ব আমাৰ পলিগ্লট বুলি কোৱা হ'ব। তাৰপিছত 3rd নম্বৰলৈ আহিছো মই এ চাইল্ড হু কেন স্পীক মেনি লেংগুৱেজ। এটা চাইল্ডে বহুত ভাষা ক'ব পাৰে। আমাৰ ইয়াতে টাৰ্গেট আছিল 5টাৰ পৰা 10টা বা 2টা আছিল, 10টাতকৈও বেছি ভাষা ক'ব পাৰে, বহুত ভাষা ক'ব পাৰে। যদি এটা চাইল্ডে হু কেন স্পীক মেনি লেংগুৱেজ ইজ কল্ড মাল্টি লিংগুৱেলিজিম বুলি কোৱা হ'ব। যেতিয়া তেওঁ বহু ভাষা জানিব হি শুড ৱৰ্ক লাইক এ ৰিচোৰ্চ পাৰ্চন। তেনেহলে যদি এজন শিশুৱে যদি আমাৰ বহুত ভাষা জানে, বহুভাষিক হয়, এইটো আমাৰ বহুভাষিক বুলি কোৱা হয়, বহুভাষিক হয়, তেতিয়াহলে এজন সবল ব্যক্তিৰ তুল্য হ'ব আৰু তেওঁৰ জ্ঞানৰ যিটো সীমা থাকিব সেই সীমাটোত কোনো সীমা নাথাকিব, নট এ লিমিটেচন। তেওঁ মানে অসীমলৈ গুচি যাব, তেওঁ বহুত জানিব, তেওঁ এজন সবল ব্যক্তি হিচাপে বিভিন্ন ইনষ্টিটিউটত তেওঁ কৰ্ম কৰাৰ কাৰণে যোগ্য হ'ব। গতিকে তেওঁ বহু ভাষা জানিব। গতিকে আমাৰ 3টা পেটাৰ্ণ গৈছে ইয়াতে, 2টা যদি ভাষা জানে তেনেহলে আমি বাইলিংগুৱেল, আমাৰ 5ৰ পৰা 10টা যদি ভাষা জানে তেতিয়াহলে তেওঁ কৰা পলিগ্লট, আৰু আমাৰ যদি বহুত ভাষা জানে তেতিয়া কোৱা হ'ব আমাৰ মাল্টি লিংগুৱেলিজিম বুলি কোৱা হ'ব। এতিয়া আগৰ যিটো মই ক্লাছ বুজাইছিলো সেই ক্লাছত আছিল মোৰ লাৰ্ণিং এণ্ড এক্যুজিশ্যন। এই লাৰ্ণিং এণ্ড এক্যুজিশ্যনৰ দুটা মোৰ কথা ৰৈ গৈছিল যে লাৰ্ণিং আৰু এক্যুজিশ্যনত ইতিমধ্যে মই আপোনালোকক পাঠ দিছিলো যে আচলতে এক্যুজিশ্যনটো আমাৰ একোৱাৰ শব্দৰ পৰা আহিছে, যিটো একোৱাৰ মানে আমি আয়ত্ত কৰো বা গ্ৰহণ কৰো, যিটো নেচাৰৰ পৰা, প্ৰকৃতিৰ পৰা, নেচাৰেল এনভাইৰনমেণ্টৰ পৰা যিটো আমাৰ শিক্ষা পোৱা যায় সেইটোক আমি কি বুলি ক'ব পাৰিম, আমি একুইজিশ্যন বুলি ক'ব পাৰিম। আচলতে আমাৰ আৰ্জিত আৰু অনাৰ্জিত দুই ধৰণৰ আমাৰ শিক্ষা আছে। কিছুমান আমি অনাৰ্জিতভাৱে হয় আৰু কিছুমান অৰ্জন কৰিব লগা হয়। তেতিয়াহ'লে আমাৰ একুইজিশ্যনটো যিটো অনাৰ্জিতভাৱে এটা নেচাৰেল পৰিৱেশত চেল্ফ নিজে নিজে কৰে, ইয়াৰ ওপৰত মই বিভিন্ন তথ্য পূৰ্বৰ ক্লাছত দি দিছো। গতিকে ইয়াতে মোৰ এটা কথা ৰৈ গৈছিলে আৰু সেইটো হৈছে আমাৰ লেংগুৱেজ একুইজিশ্যনৰ ক্ষেত্ৰত আমাৰ যিটো ফাৰ্ষ্ট লেংগুৱেজ বুলি কোৱা হয় এই ফাৰ্ষ্ট লেংগুৱেজত আমাৰ মাডাৰ টাং বুলিও কোৱা হ'ব পাৰে, তাৰপিছত আমাৰ এইটো নেটিভ লেংগুৱেজ বুলি কোৱা হয় আৰু নেচাৰেল লেংগুৱেজ বুলি কোৱা হয়। আমাৰ 3টা অপচন আছে। আমাৰ ফাৰ্ষ্ট লেংগুৱেজ যিটো লেংগুৱেজ একুইজিশ্যন আছে এই লেংগুৱেজ একুইজিশ্যনটো আমাৰ যিটো একুইজিশ্যনে আৰ্জিত হয় ফাৰ্ষ্ট লেংগুৱেজ যিটো আছে এই ফাৰ্ষ্ট লেংগুৱেজটো আমাৰ মাডাৰ টং নাম দিয়া হয়, এইটোক নেটিভ লেংগুৱেজ বুলিও কোৱা হয় আৰু নেচাৰেল লেংগুৱেজ বুলিও কোৱা হয়। তাৰপিছত আমাৰ আন এটা বিভাগ আছিল, সেয়া আছিল আমাৰ লাৰ্ণিং লেংগুৱেজ, আৰু এই লাৰ্ণিং লেংগুৱেজটো আছিল আমাৰ ছেকেণ্ড লেংগুৱেজ। আমাৰ এই ছেকেণ্ড লেংগুৱেজটোক আমি ক'ব পাৰো ফৰেইন লেংগুৱেজ বুলি ক'ব পাৰো, আমি ইয়াতে দিছো ছেকেণ্ড লেংগুৱেজ বুলি আৰু টাৰ্গেট লেংগুৱেজ বুলি দিছো। তেতিয়াহলে আমাৰ ছেকেণ্ড লেংগুৱেজৰ আমি 3টা আকৌ পাৰ্ট পালো, ফৰেইন লেংগুৱেজ, ছেকেণ্ড লেংগুৱেজ আৰু টাৰ্গেট লেংগুৱেজ, আৰু লেংগুৱেজ একুইজিশ্যনটো আমাৰ মাডাৰ টং, নেটিভ লেংগুৱেজ আৰু নেচাৰেল লেংগুৱেজ, এই 3টা বিভাগত আমি এনেকে ভাগ কৰিব পাৰো। এতিয়া ইয়াৰ পিছতে ইয়াৰ পূৰ্বৰ ক্লাছত ইতিমধ্যে আমি লাৰ্ণিং এণ্ড একুইজিশ্যন সম্পৰ্কে আপোনালোকক অৱগত কৰিছো। এতিয়া মই এই লাৰ্ণিং এণ্ড একুইজিশ্যনৰ ওপৰত আপোনালোকলৈ মই কিছু পৰীক্ষাত আহিবলগীয়া সম্ভাৱ্য কিছু প্ৰশ্ন MCQ আপোনালোকক আগবঢ়াবলৈ ওলাইছো। আপোনালোকে যদি মনোযোগেৰে চাই বা লক্ষ্য কৰে নিশ্চয়
আগন্তুক পৰীক্ষাৰ কাৰণে আপোনালোকৰ বহুত হেল্পফুল হ'ব বুলি মই আশা থাকিল। এতিয়া মই পৰৱৰ্তী ক্লাছ এমচিকিউ লাৰ্নিং এণ্ড এক্সিকিউচনৰ পিনে মই গৈ আছো। মনৰ ছাত্ৰ ছাত্ৰীসকল, ইয়াৰ পূৰ্বৰ ক্লাছত মই পেডাগজি ইংলিছ পেডাগজি লাৰ্নিং এণ্ড এক্সিকিউচন ক্লাছটো ইতিমধ্যে লৈছিলো, গতিকে এই লাৰ্নিং এণ্ড এক্সিকিউচনৰ ওপৰত মই কেইটামান এমচিকিউ কোৱেশ্যন এণ্ড এনচাৰ আপোনালোকক অৱগত কৰিবলৈ ওলাইছো। আপোনালোকে বৰ্ডৰ পিনে চাওক। ইয়াতে প্ৰথম প্ৰশ্ন লাৰ্নিং এণ্ড এক্সিকিউচনৰ প্ৰশ্ন এক নম্বৰটো আছিল লাৰ্নিং এণ্ড লেংগুৱেজ ইজ এ লেংগুৱেজ, এইটো যদি এটা ভাষা আমি যে আয়ত্ত কৰিব খোজো তেনেহলে এইটো গ্ৰেজুৱেল প্ৰচেছ হ'ব নে লাষ্ট প্ৰচেছ, ইনষ্টেণ্ট প্ৰচেছ, নান অফ দা এবভ। ইয়াতে আমাৰ লাষ্ট প্ৰচেছ কেতিয়া হ'ব নোৱাৰে, যিহেতু এডুকেশ্যনটো আমাৰ লাইফ লং প্ৰচেছ, এইটো জন্মৰ পৰা মৃত্যুলৈকে আমাৰ শিক্ষা প্ৰক্ৰিয়াটো চলি থাকে, গতিকে ইনষ্টেণ্ট প্ৰচেছ নহয়, নান অফ দা এবভ নহয়, ইয়াতো হ'ব গ্ৰেজুৱেল প্ৰচেছ, ষ্টেপ বাই ষ্টেপ আমাৰ লাৰ্নিংটো আমাৰ শিকি থকা হয়, এইটো এটা হ'ব আমাৰ গ্ৰেজুৱেল প্ৰচেছ। এক নম্বৰ এনচাৰ আমাৰ গ্ৰেজুৱেল প্ৰচেছ, আপোনালোকৰ আগন্তুক টেট পৰীক্ষাত এই প্ৰশ্নটো আহিব পাৰে। দুই নম্বৰ, দা এক্যুজিশ্যন ছিষ্টেম অফ এ লেংগুৱেজ ইজ, একুইজিশ্যন ছিষ্টেম অফ এ লেংগুৱেজ ইতিমধ্যে মই পূৰ্বৰ ক্লাছত আপোনালোকক পঢ়াইছিলো। একুইজিশ্যন ছিষ্টেমটোত আমাৰ থাকে কি আনকনচিয়াছ সাব আনকনচিয়াছ যিটো প্ৰচেছ আছে, অচেতন মনৰ আমাৰ অচেতন মনেৰে আমি শিক্ষাটো লাভ কৰো, গতিকে ইয়াতে আমাৰ ফৰ্মেল স্কিল ডেভেলপমেণ্ট আমাৰ নহব, আমাৰ ইয়াতে হব সাব কনচিয়াছ প্ৰচেছ, সাব কনচিয়াছ প্ৰচেছটো আমাৰ ইয়াতে আমাৰ ৰাইট এনচাৰ হব। ইনপুট এণ্ড আউটপুট নহয়, নান অফ দা এবভ নহয়, ফৰ্মেল স্কিল ডেভেলপমেণ্ট নহয়, যিহেতু একুইজিশ্যনৰ ক্লাছত ইতিমধ্যে মই আপোনালোকক সাব কনচিয়াছ প্ৰচেছ যিটো আমাৰ যিটো অৱচেতন মনেৰে আমি শিক্ষা লাভ কৰিব পাৰো, এই কথাটো আমাৰ আছিল একুইজিশ্যনৰ যিটো দুটা মই ডিভাইড কৰি দিছিলো তাত আছিলে, গতিকে আপোনালোকৰ একুইজিশ্যনৰ ৰিলেটেড হৈ আছে অৱচেতন মনৰ, আমি কোনো চেতন মনেৰে আমি শিক্ষাটো লাভ নকৰো, ঘৰুৱা পৰিৱেশত আমি নেচাৰ পৰিৱেশত আমি অৱচেতন মনে আমি শিক্ষাটো লাভ কৰো, গতিকে এইটো এনচাৰটো হব আমাৰ সাব কনচিয়াছ প্ৰচেছ। হোম লেংগুৱেজ ইজ, আমাৰ ইয়াতে এটা খালী ঠাই আছে, ইজ এ নেচাৰেল ৱে, হোম লেংগুৱেজটো আমি ইয়াতে আমাৰ চাৰিটা অপচন আছে, টট আছে, লাৰ্ণ আছে, একুৱাৰ্ড আছে আৰু নান অফ দা এবভ আছে, হোম লেংগুৱেজটো আমি একুৱাৰ্ড কৰো অৰ্জন কৰো ইন এ নেচাৰেল ৱে, স্বাভাৱিক কাৰণে আমি হোম লেংগুৱেজটো আমি একুৱাৰ্ড কৰো, ইয়াতে আমাৰ এনচাৰটো হব একুৱাৰ্ড। ইয়াৰ পিছত আমি কৈছো হোম লেংগুৱেজ ইজ লাৰ্ণ নেচাৰেলি, যেতিয়া এটা ভাষা আমাৰ স্বাভাৱিকভাৱে শিকা হয় স্বাভাৱিক পৰিৱেশত এণ্ড উইদাউট এনি ছিষ্টেমেটিক প্ৰচেছ প্ৰেক্টিছ, কোনো ছিষ্টেমেটিক প্ৰেক্টিছ নাথাকে, ইট ইজ কল্ড, আমাৰ এনচাৰ চাৰিটা অপচন আছিল, ইয়াক মই অকল ৰাইট অপচনটো দি দিছো একুইজিশ্যন, যেতিয়া আমাৰ লেংগুৱেজ এটা শিকা হয় নেচাৰেলি স্বাভাৱিক পৰিৱেশত শিকা হয় আৰু উইদাউট এনি ছিষ্টেমেটিক প্ৰেক্টিছ গ্ৰামেটিকেল ৰুল নাথাকে, আমাৰ কোনো ভকুবালিত আমাৰ দৰকাৰ নাই, তেতিয়া আমাৰ ইট ইজ কল্ড, এইটো কোৱা হব একুইজিশ্যন, গতিকে ইয়াতে ঠাই নোহোৱাবৰ কাৰণে মই জাষ্ট ইয়াতে এনচাৰটোহে মই দি দিছো, তেতিয়াহলে এইটো কি হব আমাৰ একুইজিশ্যন। আমাৰ নাম্বাৰ পাঁচলৈ আহিলো, দা টাৰ্ম ছেকেণ্ড লেংগুৱেজ ৰিফাৰ টু, আমি কৈছিলো যে ছেকেণ্ড লেংগুৱেজটো আমাৰ ইংৰাজী লেংগুৱেজ আমি ধৰিছো, ইংৰাজী যদি আমাৰ হিন্দী হওক ইংৰাজী হওক আমাৰ মাডাৰ টঙৰ বাহিৰে যিটো লেংগুৱেজ আমি শিকিম, আমি আয়ত্ত কৰিব লাগিব, অৰ্জন কৰিব লাগিব, সেইটো আমাৰ ছেকেণ্ড লেংগুৱেজ, আৰু এই ছেকেণ্ড লেংগুৱেজৰ ক্ষেত্ৰত আমাৰ ওৱান নেটিভ লেংগুৱেজ হবই নোৱাৰে, এইটো ৰিজনেল লেংগুৱেজো হব নোৱাৰে, আদাৰ দেন দা নেটিভ মানে আমাৰ নেটিভ লেংগুৱেজৰ পৰা এটা বেলেগ হব, গতিকে আদাৰ দেন দা নেটিভ এইটো আমাৰ ৰাইট এনচাৰ, আদাৰ দেন দা নেটিভ এইটো আমাৰ ৰাইট এনচাৰ। তাৰপিছত আমি ছয় নম্বৰ প্ৰশ্নলৈ আহিছো, হোৱাইল চিলড্ৰেন ফাৰ্ষ্ট ষ্টাৰ্ট টু স্পিকিং, এটা শিশুৱে যেতিয়া প্ৰথমতে কথা কবলৈ আৰম্ভ কৰে ইন চেণ্টেন্স বাক্য আকাৰে, দেয়াৰ স্পীচ তেওঁলোকৰ যিটো মুখৰ কথা বাচ্য এইটো হব মে বি, আমাৰ ইয়াতে চাৰিটা অপচন আছে, বাবলিং হব, তেওঁলোকে ফটাফুট মাতেৰে থকা থকি মাতেৰে কথাটো কব, তেতিয়াহলে আমাৰ আমাৰ যেতিয়া প্ৰথমতে এটা শিশুৱে কথা কবলৈ আৰম্ভ হব তেওঁলোকৰ ভাষ্যটো বা তেওঁলোকৰ ভইচটো হব বাবলিং হব, আমাৰ ইয়াতে বাবলিংটো আমাৰ ৰাইট অপচন। তাৰপিছত আমি আকৌ লৈছো ফৰ লাৰ্নিং এ লেংগুৱেজ এ চাইল্ড মাষ্ট নিড, এটা ভাষা যদি শিকিবলৈ হয় তেতিয়াহলে এটা শিশুৰ কাৰণে দৰকাৰ হব, আমাৰ চাৰিটা অপচন আছে ইয়াতে, হোম এনভাইৰনমেণ্ট আছে, থিঅৰিটিকেল নলেজ আছে, স্পিকিং এবিলিটি আছে, ছেকেণ্ড লেংগুৱেজ গ্ৰামেটিকেল ৰুলছ, নিশ্চয় আপোনালোকেও ইতিমধ্যে পঢ়াইছিলো
লার্নিং ল্যাঙ্গুয়েজৰ ক্ষেত্ৰত যদি আমি এটা ভাষা শিকিব লগা হয় তেতিয়া হলে আমাৰ এই 4 নম্বৰ অপচনটো সেকেন্ড ল্যাঙ্গুয়েজ হ'ব আৰু ইয়াতে গ্রামেটিকাল ৰুলৰ প্ৰয়োজন আছে গতিকে ইতিমধ্যে বৰ্ডখন কভাৰ কৰি মই 6টা প্ৰশ্নহে আপোনালোকলৈ আগবঢ়ালো প্ৰৱৰ্তী ক্লাছত লার্নিং এণ্ড এক্যুজিচনৰ ওপৰত পুনৰ মই প্ৰশ্ন এমচিকিউ কিছুমান লৈ আহিম আৰু আপোনালোকক এমচিকিউ লগতে উইথ এক্সপ্লেইনৰে আপোনালোকক আনসার কেটা মই ব্যাখ্যা কৰি দিবলৈ চেষ্টা কৰিম তাৰপিছত প্ৰৱৰ্তী পেডাগজিৰ প্ৰৱৰ্তী টপিকলৈ মই গুচি যাম আজিলৈ ক্লাছটো ইয়াতে সমাপ্ত কৰিছো আপোনালোকৰ যদি ক্লাছটো ভাল লাগিছে লার্নিং এণ্ড এক্যুজিচনৰ ওপৰত আপোনালোকে নিশ্চয় আমাৰ যিটো ৰেস্পেক্টেড ছাৰ আমাৰ যিটো ইউটিউব চেনেল আছে এই চেনেলটো সাবস্ক্রাইব কৰিব আৰু এটা লাইক কৰিব বুলি আশা ৰাখি আজিৰ ক্লাছটো মই ইয়াতে সমাপ্ত কৰিছো ধন্যবাদ।